নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আইছো খবৰৰ মাজত কুকুৰবাৰে বিজেপি ত্যাগ কৰিব অশোক শৰ্মাই নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মা দীৰ্ঘদিনে দলৰ মাজত গুৰুত্ব নোপোৱাৰ অভিযোগত দল ত্যাগ কৰিব অশোক শৰ্মাই 9 আগষ্টত কংগ্ৰেছত যোগদান কৰিব নলবাৰীৰ প্ৰাক্তন বিধায়কগৰাকীয়ে ঝাৰখণ্ডত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা পাকুৰৰ গোপীনাথপুৰৰ জনসভাত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এতিয়াও পাকুৰত সভা পতাৰ অনুমতি দিয়া নাই প্ৰশাসনে বিমানবন্দৰৰ পৰা পাকুৰৰ সভাস্থলীলৈ ৰাওনা হৈছে মুখ্যমন্ত্ৰী শৰ্মা ঝাৰখণ্ডৰ বিমানবন্দৰত উপস্থিত হৈ হেমন্ত চোৰেন চৰকাৰক কঠোৰ সমালোচনা কৰে মুখ্যমন্ত্ৰী শৰ্মাই ঝাৰখণ্ডৰ পৰিস্থিতি চোৰেন চৰকাৰৰ নিয়ন্ত্ৰণৰ বাহিৰত বুলি কটাক্ষ কৰে ডক্টৰ শৰ্মাই চোৰেন চৰকাৰে বাংলাদেশী অনুপ্ৰৱেশকাৰীক সমস্যা লুকুৱাব বিচাৰিছে বুলি অভিযোগ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে দেশজুৰি আৰম্ভ হৈছে অমৃত বৃক্ষ আন্দোলন বৃহস্পতিবাৰৰ পৰা 20 আগষ্টলৈ গছপুলি ৰোপণৰ লক্ষ্য লৈছে ৰাজ্য চৰকাৰে এইবাৰ 3 কোটি গছপুলি ৰোপণৰ লক্ষ্য লৈছে ৰাজ্য চৰকাৰে বাণিজ্যিক গছপুলি ৰোপণত নাগৰিক জড়িত কৰোৱাৰ ৰূপণ লৈছে চৰকাৰে এজিপি গছ মাৰ নামত শীৰ্ষক অমৃত বৃক্ষ আন্দোলন বৃহস্পতিবাৰ পুৱা বিধায়ক আৱাসত গছপুলি ৰোপণ কৰি কাৰ্যসূচী শুভাৰম্ভ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গছপুলি ৰোপণ কৰি ৰাইজক নিজৰ মাতৃৰ নামত এজোপাকৈ গছপুলি ৰোপণ কৰাৰ বাবে আহ্বান জনায় মুখ্যমন্ত্ৰীয়ে ৰাইজৰ সেউজ অৰ্থনীতি আৰু কৃষি বনানীকৰণ খণ্ডৰ উন্নয়ন সাধনৰ বাবে এই কাৰ্যসূচী হাতত লৈছে চৰকাৰে গছপুলি বিতৰণ কৰে ৰাজ্যৰ ঠায়ে ঠায়ে কেন্দ্ৰসমূহ স্থাপন কৰা হৈছে 12 আগষ্টলৈকে আপোনাৰ অঞ্চলৰ বিতৰণ কেন্দ্ৰৰ পৰা সংগ্ৰহ কৰিব পাৰিব গছপুলি তিনিচুকীয়া লেখাপানী ছাত্ৰ মৃতদেহ উদ্ধাৰক লৈ অব্যাহত আছে উত্তেজনা ইতিমধ্যে চিল কৰি দিয়া হৈছে ছেণ্ট পলছ বিদ্যালয়ৰ ছাত্ৰাবাস 7 জন সহপাঠীক সোধা পোছাৰ বাবে থানালৈ লৈ যোৱা হৈছে তিনিচুকীয়া লেখাপানী উদয়পুৰ 4 মাইল স্থিত ছেণ্ট পলছ বিদ্যালয়ৰ ছাত্ৰাবাসত উদ্ধাৰ হৈছিল ছাত্ৰজনৰ মৃতদেহ হাত ভৰি বান্ধি থোৱা অৱস্থাত উদ্ধাৰ হৈছিল গ্ৰামীণ মাকাত নামৰ ছাত্ৰজনৰ মৃতদেহ ছাত্ৰজনক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা গ্ৰামীণ মাকাত নামৰ ছাত্ৰজনৰ মৃত্যুক কেন্দ্ৰ কৰি ছাত্ৰাবাসত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বিদ্যালয়খনৰ প্ৰধান শিক্ষকৰ বাহন ভাঙি চুৰমাৰ কৰিছে উত্তেজিত লোকে ঘটনাস্থলী লেখাপনি আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত ছদিন পূৰ্বে হাফলঙৰ লাইচং এলেকাৰ পৰা অপহৰণ কৰা দুজন লোক আজিও ওলোৱা নাই তেওঁলোকৰ সন্ধান হাফলং আৰক্ষীয়ে ধাৰাবাহিক অভিযান চলাই উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই অপহৃত হোৱা লোক দুজনৰ 26 জুলাইত অস্ত্ৰধাৰী 12 জনীয়া এটা দলে লাইচঙৰ পৰা অপহৰণ কৰিছিল আব্দুল কাদিৰ আৰু ইকবাল লস্কৰ নামৰ দুজন লোকক হাফলঙত প্ৰায় 80 কিলোমিটাৰ নিলগৰ লাইজঙৰ হাজাইচক আৰু হাংৰুমৰ মাজত থকা এটা কেম্পৰ পৰা অপহৰণ কৰি লৈ যোৱা হৈছিল লোক দুজনক ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ কামত নিয়োজিত আছিল অপহৰণ হোৱা লোক দুজন ইয়াৰে আব্দুল কাদিৰ আছিল শ্ৰমিক যোগান ধৰা ঠিকাদাৰ আৰু আনজন আছিল ইকবাল লস্কৰ মিস্ত্ৰী এনএছআই ডি এছ এলৰ অধীনত অনুসূয়া প্ৰজেক্ট প্ৰাইভেট লিমিটেড নামৰ প্ৰতিষ্ঠানটোত কাম কৰিছিল দুয়োজনে ইকবাল লস্কৰ ঘৰ হাইলাকান্দিত আৰু আব্দুল কাদিৰৰ ঘৰ হৈছে কৰিমগঞ্জত এই অপহৰণকাণ্ডৰ পাছতে এতিয়া 137 নং দুইলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত জড়িত থকা কৰ্মীসকলৰ মাজত লাগিছে হাহাকাৰ ভুৱনেশ্বৰৰ বকুলগুৰিত নৱবিবাহিতা মহিলাৰ ৰহস্যজনক মৃত্যু পাৰিবাৰিক কণ্ডলৰ বাবে বিশুকা বিশ্বাস নামৰ মহিলাগৰাকীক হত্যা কৰি স্বামী গোবিন্দ দেৱনাথৰ পলায়ন কৰিছে ঘটনাস্থলীত উপস্থিত হৈছে গোৰেশ্বৰ আৰক্ষীৰ ঘটনা সন্দৰ্ভত কৰিছে তদন্ত এসপ্তাহৰ পিছত সন্ধান ওলাল মায়ঙৰ গাগলমাৰীৰ যুৱ ব্যৱসায়ী মিজানুৰ ৰহমানৰ গোভালি ঢেকীয়াবাৰী পথাৰত বোকাৰে লুতুৰ পুতুৰি অৱস্থাত উদ্ধাৰ কৰা হয় যুৱ ব্যৱসায়ীজন 26 জুলাই নিশা মৰিগাঁৱৰ পৰা নিজ ঘৰ মায়ঙৰ গাগলমাৰী অভিমুখে গৈ থকা অৱস্থাতে নিখোজ হৈছিল মিজানুৰ 26 জুলাই নিশা মিজানুৰ সন্ধানহীন হোৱাৰ পিছতেই কদমতলীত দলঙৰ কাষত মিজানুৰৰ মোবাইল ফোন আৰু বেগ উদ্ধাৰ হৈছিল দ্বিতীয় দিনা মিজানুৰৰ বাইক উদ্ধাৰ হৈছিল জাগিৰোডৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ এটা নলাত পৰিয়ালৰ লোকে এই সন্দৰ্ভত আৰক্ষী থানাত ৰুজু কৰা গোচৰৰ ভিত্তিত আৰক্ষীয়ে মিজানুৰক বিচাৰি চলাইছিল অভিযান অৰ্থাৎ এসপ্তাহৰ পিছত নাটকীয়ভাৱে সুশৰীৰে মিজানুৰ ৰহমান উদ্ধাৰ হোৱাৰ পিছতে এতিয়া স্থানীয় লোকৰ মাজত সৃষ্টি হৈছে কৌতূহল প্ৰকৃততে মিজানুৰক কোনোবাই অপহৰণ কৰিছিল নে নিজে আত্মগোপন কৰিছিল সেয়াও আৰক্ষীৰ তদন্ততহে আহিব পোহৰলৈ বৰপেটা ৰোডৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ৰাষ্ট্ৰীয় ঘাইপথৰ কলভাংগাত এখন দ্ৰুতবেগী আলুভৰ্তি ট্ৰাকে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰিছে এখন ডাম্পাৰত আৰু এই দুৰ্ঘটনাত কথমপে প্ৰাণ ৰক্ষা পৰিছে ট্ৰাকখনৰ চালকৰ বিহাৰৰ পূৰ্ণিয়াৰ পৰা খাৰুপেটীয়া অভিমুখে গৈ আছিল আলুভৰ্তি ট্ৰাকখন কিয়কৰ চিন্তামণিগড়ৰ জেলেঙী দুপত পুখুৰীত পৰি এগৰাকী মহিলাৰ মৃত্যু হৈছে বুধবাৰৰ পৰা নিখোজ হৈ আছিল ৰেখা গগৈ নামৰ মহিলাগৰাকী বৃহস্পতিবাৰে পুৱা পুখুৰীত উপঙি থকা অৱস্থাত মৃতদেহটো প্ৰত্যক্ষ কৰে স্থানীয় লোকে মহিলাগৰাকীয়ে হাঁহ খেদিবলৈ গৈ পুখুৰীত পৰি মৃত্যু হোৱাৰ আশংকা কৰিছে স্থানীয় লোকে
অরুণাচল প্রদেশৰ নীলগত দত্তীত গা ধুবলৈ গৈ জোনাইৰ এজন ছাত্ৰৰ মৃত্যু হৈছে। মৃত ছাত্ৰজন জোনাইৰ কৰ্ণ হাজং। বুধবাৰে চাৰি বন্ধুৰ সৈতে অরুণাচলৰ নিগলক নদীত গা ধুবলৈ গৈছিল কৰ্ণ হাজং নামৰ ছাত্ৰজন। বিলাসীপাৰা গৌৰাঙ নৈত জাপ দি সন্ধানহীন হৈ পৰিছে এজন ছাত্ৰ। বুধবাৰে নিশা বানিয়াপাৰাত অৱস্থিত গৌৰাঙ নৈৰ দলঙৰ ওপৰৰ পৰা জাপ দিয়ে টুকাৰবান্ধা গাঁৱৰ ইন্দ্ৰনীল ৰায় নামৰ ছাত্ৰজনে। ইন্দ্ৰনীল বিলাসীপাৰা শংকৰদেৱ শিশু আৰু বিদ্যা নিকেতনৰ একাদশ শ্ৰেণীৰ ছাত্ৰ আছিল। হাজোৰ বৰ্ণিৰ নপৰা দলঙৰ সমীপত চাৰিটাকৈ চোৰাং গৰু জব্দ কৰা হৈছে। পুৱতি নিশা চোৰৰ দলে নপৰা দলঙৰ সমীপত বাহনৰ পৰা নমাই থকা অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰি চিঞৰ বাখৰ কৰাত গৰু এৰি বাহন লৈ পলায়ন কৰে চোৰৰ দলটোৱে। পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰে চুৰি হোৱা গৰুকেইটা। ফকীৰগঞ্জ আৰক্ষীৰ জালত 853 কাৰ্টন বিলাতী সুৰা। বুধবাৰে নিশা এখন বাহনৰ পৰা এই সুৰাসমূহ জব্দ কৰিছে আৰু লগতে আটক কৰিছে চালকক। লামডিঙত গাঞ্জাৰ সন্ধানত আৰক্ষীয়ে চলাইছে অভিযান। বুধবাৰে নিশা লামডিঙৰ সমাজবাৰী অঞ্চলত আৰক্ষীয়ে অভিযান চলাই ৰাজু দে নামৰ এজন বেপাৰীক গ্ৰেপ্তাৰ কৰি 2,00,000 সহ 5 কেজি 400 গ্ৰাম গাঞ্জা জব্দ কৰিছে। তেজপুৰ আৰক্ষী জালত পৰিছে এজন প্ৰবঞ্চক। বিক্ৰী কৰা মাটিকে আকৌ বিক্ৰী কৰাৰ অভিযোগ প্ৰবঞ্চক ঋতিকেশ দাস নামৰ লোকজনৰ বিৰুদ্ধে। 20 জনতকৈ অধিক লোকৰ পৰা ধন লৈ আত্মগোপন কৰি আছিল প্ৰবঞ্চক ঋতিকেশ দাসে। ভুক্তভোগী এজন লোকে তেজপুৰত প্ৰবঞ্চক ঋতিকেশ দাসক প্ৰত্যক্ষ কৰি সমজাই দিয়ে তেজপুৰ আৰক্ষীক। ইতিমধ্যে মহাপ্ৰবঞ্চকটোৰ বিৰুদ্ধে 6খনকৈ এজাহাৰ দাখিল কৰিছে তেজপুৰ আৰক্ষী থানাত। মৰিগাঁৱত নবোৱাৰী মৃত্যু কেন্দ্ৰ কৰি উত্তাল প্ৰতিবাদ। যৌতুকৰ বাবে স্বামী ইজাজুল ইছলাম আৰু স্বামী পৰিয়ালে শাৰীৰিক নিৰ্যাতন চলাই হত্যা কৰাৰ অভিযোগ কৰিছে পৰিয়ালৰ লোকে। ইতিমধ্যে এই সন্দৰ্ভত বৰিবজাৰ আৰক্ষী চকীত বোৱাৰীগৰাকীৰ পৰিয়ালে দাখিল কৰিছে এজাহাৰ। ইফালে তেজপুৰত এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। মৃত মহিলাগৰাকীৰ নাম হৈছে কবিতা চোৰাংচোৱাল। বৰাভৰালী দলঙৰ তলত উদ্ধাৰ হৈছে মৃতদেহটো। মহিলাগৰাকীৰ স্বামী আৰক্ষীৰ বাহন চালক বীৰু চোৰাংচোৱা। গুৱাহাটী উত্তৰ গুৱাহাটীৰ নিৰ্মীয়মান দলঙৰ পৰা পুনৰ 3,030 কোটি টকা নিৰ্ধাৰণ কৰিছে ৰাজ্যিক কেবিনেটে। 2019 চনতে 2,608 কোটি ব্যয়েৰে গুৱাহাটী উত্তৰ গুৱাহাটীৰ দলং নিৰ্মাণত লোৱা হৈছিল প্ৰস্তাৱ। কিন্তু নিৰ্মাণৰ ব্যয় বৃদ্ধি হোৱাত এই ধন আবণ্টন দিয়ে কেবিনেট। প্ৰথম অৱস্থাত 2023 চনতে নিৰ্মাণ সপ্তাহৰ সমাপ্তৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছিল আৰু পৰৱৰ্তী সময়ত 2024 চনত দলংখন মুকলিৰ কথা ঘোষণা কৰা হৈছিল। নিৰ্মাণ ব্যয় বৃদ্ধি হোৱাত এইবাৰ 2025 চনৰ জুন মাহত দলংখন মুকলিৰ কথা ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে। ইতিমধ্যে দলংখনৰ 80% নিৰ্মাণ সম্পূৰ্ণ হোৱা বুলি প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। কোচ ৰাজবংশীৰ লগতে 6 জনগোষ্ঠীক জনজাতিকৰণ নকৰিলে জংগী আন্দোলন গঢ়াৰ হুংকাৰ কোচ ৰাজবংশী সন্মিলনী বোকাখাট জিলা সমিতি। 2026 চনত বিধানসভা নিৰ্বাচনৰ পূৰ্বে 6 জনগোষ্ঠীক জনজাতিকৰণৰ দাবী সংগঠনটোৰ। ফেটপ্ৰিত জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ এজন লোকৰ মৃত্যু হৈছে। দীৰ্ঘদিনৰ পৰা জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ GMCHত চিকিৎসাধীন হৈ আছিল ফেটপ্ৰিত ইকন ডিজিট মজুমদাৰ নামৰ এজন লোক। জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হোৱা লোকজন ফেটপ্ৰিত আদৰ্শ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক আছিল। সোণাপুৰ মহকুমা স্বাস্থ্য বিষয়া কাৰ্যালয়ৰ অধীনৰ ডিমৰিয়াৰ বিগত মাহত জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈছিল 5 জন লোক আৰু ইয়াৰে এজন শিশুৰ জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু হৈছিল। ৰাজ্যত বিদ্যুতে জ্বলা কলা খুৱাইছে গ্ৰাহকক। 24 ঘণ্টাৰ ভিতৰত মাত্ৰ 1 ঘণ্টাহে আহে বিদ্যুৎ আৰু তাৰ বাবে এতিয়া শক্তি বিভাগৰ বিৰুদ্ধে খুব ৰাইজৰ। মুখ্যমন্ত্ৰীয়ে 24 ঘণ্টাৰ 23 ঘণ্টাই বিদ্যুতৰ যোগান ধৰি আছে বুলি মন্তব্য কৰাৰ পিছতে জাঙোৰ খাই উঠিছে স্থানীয় লোক। দহপুৰৰ কেঁকুৰিজান 8নং ৱাৰ্ডত বিগত বিদ্যুৎ সংযোগ নথকাৰ বাবে বিশুদ্ধ খোৱা পানীৰ বাবেও বঞ্চিত হৈছে অঞ্চলটোৰ লোকসকল। কেঁকুৰিজানত চৰকাৰী পানী যোগান আঁচনিখনত বিদ্যুৎ সংযোগৰ নামত ধনৰ আবণ্টন দিছিল চৰকাৰে, কিন্তু সেই ধন কাৰ্যক্ষেত্ৰত ঠিকাদাৰে ব্যৱহাৰ নোহোৱাৰ অভিযোগ কৰিছে অঞ্চলটোৰ চাহ শ্ৰমিক ৰাইজে। কাজিৰঙাত আৰক্ষী আৰু চাহ শ্ৰমিকৰ মাজত হতাহতি। প্ৰতিবাদৰ মাজতে একাংশ প্ৰতিবাদকাৰীক আৰক্ষীয়ে কৰিলে প্ৰহাৰ। কাজিৰঙা নিৰ্মাণ হ'বলগীয়া 50 তাৰকাযুক্ত হায়াত নামৰ হোটেলখনৰ বিৰোধিতা কৰি প্ৰতিবাদ সাব্যস্ত কৰিছিল একাংশ চাহ শ্ৰমিকে। লাহোৱালৰ চেলেঙিজান চাহ বাগিচাত চাহ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ। কাজিৰঙাৰ ইংলে পথাৰত আদিবাসী কৃষক শ্ৰমিকৰ ভূমি অধিগ্ৰহণ কৰি 50 তাৰকা হোটেল নিৰ্মাণৰ বিৰোধিতাৰে শ্ৰমিকসকলে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ। বানৰ কবলত নুমলীগড়ৰ বৃহৎ অঞ্চল ক্ৰমাৎ বৃদ্ধি পাইছে ধনশিৰি জলপৃষ্ঠ। ইতিমধ্যে বানৰ কবলত পৰিছে খোমটাই আৰু মৰঙীৰ ৰাজচক্ৰ অন্তৰ্গত কেইবাখনো গাঁও। বৰবালিটোপ ভেলাগুৰি 1নং গাঁও 2নং কৰ্বত গাঁৱকে ধৰি বহুকেইখন গাঁও এতিয়া বানৰ কবলত। বানত বিধ্বস্ত শোণিতপুৰৰ বৰচলা সমষ্টিৰ বচাশিমলত যাতায়াতৰ নামত নৰক যন্ত্ৰণা ভুগিছে অঞ্চলবাসীয়ে।
বৰছলার বসা শিমলু শীতলমারি সংযোগী পথটো এতিয়া ঠায়ে ঠায়ে সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁতৰ। তেজপুৰৰ এটা ফাৰ্নিচাৰ কাৰখানাত ভয়ংকৰ অগ্নিকাণ্ড, বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে কাৰখানাটোত জুই লগাৰ সন্দেহ কৰা হৈছে। জুইত এটা কেমিকেল ড্ৰাম বিস্ফোৰিত হৈছে। গোসাঁইগাঁৱৰ শিঙিমাৰীত ধোৱাচাঙত জল জীৱন মিছন আঁচনি, গাঁওখনত বিদ্যুৎ সংযোগ নথকাৰ বাবে বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে স্থানীয় লোকে। কলিয়াবৰৰ বাঘজানত ভয়ংকৰ পথ দুৰ্ঘটনা, বুধবাৰে নিশা ৰাষ্ট্ৰীয় ঘাইপথত মহক খুন্দা মাৰে এখন তীব্ৰবেগী বাহনে, বাহনৰ খুন্দাত থিতাতে মৃত্যু হৈছে মহটো। জোনাইত প্ৰবল ধুমুহা বৰষুণ, বুধবাৰে নিশা অহা ধুমুহা বৰষুণত জোনাইৰ চিলে মটৰপুৰ গাঁৱত অৰ্ধ শতাধিক পৰিয়ালৰ ঘৰ বাৰী বিস্তৰ ক্ষতি সাধন হোৱাৰ লগতে উফালি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ। গহপুৰত পূব ছয়দুৱাৰ উন্নয়ন খণ্ডৰ সভাকক্ষত অংগদান মাহ উপলক্ষে অংগদান শীৰ্ষক এখন সজাগতা সভা অনুষ্ঠিত হৈছে। উই ফৰ ইউ নামৰ সংস্থাটোৰ লগতে নাবাৰ্ডৰ উদ্যোগত অনুষ্ঠিত সভাখনত আত্মসহায়ক গোটৰ শতাধিক মহিলা উপস্থিত থাকে। গহপুৰ দফলা পথাৰত ভূঁই ৰোৱা কাৰ্যসূচী, বিজেপি কৃষক মৰ্চা অসম প্ৰদেশৰ উদ্যোগত আৰু বিশ্বনাথ কৃষক মৰ্চাৰ সহযোগত ৰাজহুৱা ভূঁই ৰোৱা কাৰ্যসূচী ৰূপায়ণ কৰা হয়। চৰাইদেউ জিলাৰ মথুৰাপুৰ উদয়পুৰ গাঁৱৰ এগৰাকী কৰ্মোদ্যমী মহিলাৰ সফলতা, ৰিংকুমণি বৰদলৈ নামৰ মহিলাগৰাকীৰ এখন চাহ বাগিচাৰ লগতে সৃষ্টি টি নামৰ বহু লোকক দিছে সংস্থাপন। শিৱসাগৰত এঘাৰ মাহে বন্ধ হৈ আছে চাৰিলেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য। জুন মাহৰ পৰা চাৰিলেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য আৰম্ভ হ'ব বুলি এন এছ ডি চি এল আৰু প্ৰশাসনে আশ্বাস দিছিল, যদিও এই পৰ্যন্ত নিৰ্মাণ হোৱা নাই কাম। মঙলদৈত এছ এছ চিৰ প্ৰশিক্ষণ শিবিৰ, ৰাজ্যিক পৰ্যায়ৰ শিক্ষামূলক প্ৰশিক্ষণ শিবিৰত অংশগ্ৰহণ কৰিছে প্ৰায় 400+ ছাত্ৰ ছাত্ৰীয়ে। মঙলদৈ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত পাঁচদিনীয়াকৈ অনুষ্ঠিত হৈছে এই শিবিৰ। ছয় ঘণ্টাত সৰ্বাধিক চাৰ্টিফিকেট লাভ কৰি ইণ্টাৰনেশ্যনেল বুক অফ ৰেকৰ্ডছত নিজৰ নাম অন্তৰ্ভুক্ত কৰিলে গোৱালপাৰাৰ আছাদুৰ ৰহমানে। অনলাইন প্লেটফৰ্মত ছয় ঘণ্টাত বিভিন্ন বিভাগৰ কৰ্চ কৰি সৰ্বাধিক চাৰ্টিফিকেট লাভ কৰিবলৈ সক্ষম হৈছে আছাদুৰ ৰহমানে। আছাদুৰে ইণ্টাৰনেশ্যনেল বুক অফ ৰেকৰ্ডছৰ পৰা এখন চাৰ্টিফিকেট আৰু এটা মেডেল লাভ কৰিছে। লগতে আছাদুৰৰ ব্যতিক্ৰমী প্ৰতিভাৰ বাবে ইণ্ডিয়া ষ্টাৰ স্বাধীনতা বঁটা 2024ৰ বাবে নিৰ্বাচিত কৰা হৈছে। 15 আগষ্টৰ স্বাধীনতা দিৱসৰ দিনটোত আছাদুৰক প্ৰদান কৰা হ'ব এই বঁটা। খবৰৰ আছে, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। এইটো মাইথান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। টজো তেওঁ ড্ৰাগছ টেষ্ট কৰাটো ঘূৰি আহিছো বাতৰি মাজলৈ। হাজো বহিমান কাৰাটে একাডেমীত বিধায়িকা সুমন হৰিপ্ৰিয়া। ইউনিভাৰ্চেল কাৰাটে ফেডাৰেশ্যনৰ ব্লেক বেল্ট প্ৰাপ্ত খেলুৱৈসকলৰ সৈতে মিলিত হৈছে বিধায়িকাগৰাকী। লগতে কাৰাটে খেলৰ জৰিয়তে কেনেদৰে আত্মৰক্ষা কৰিব পাৰি সেই সন্দৰ্ভত ছাত্ৰ ছাত্ৰীসকলক অৱগত কৰে বিধায়িকা সুমন হৰিপ্ৰিয়াই। কলকাতাত অনুষ্ঠিত অষ্টম বাৰ্ষিক আন্তঃৰাষ্ট্ৰীয় কাৰাটে প্ৰতিযোগিতাত পদক লাভ কৰা খেলুৱৈক মানপত্ৰ প্ৰদান কৰে সমষ্টিটোৰ বিধায়িকা সুমন হৰিপ্ৰিয়াই। লগতে বহিমান কাৰাটে একাডেমীৰ পৰা আন্তঃৰাষ্ট্ৰীয় কাৰাটে প্ৰতিযোগিতাত পদক লাভ কৰা 10 গৰাকী খেলুৱৈক মানপত্ৰ প্ৰদান কৰে বিধায়িকাগৰাকীয়ে। পেৰিছ অলিম্পিকত ভাৰতীয় খেলুৱৈয়ে ভাল প্ৰদৰ্শন কৰিব বুলি আশাবাদী ৰিলায়েন্স ইণ্ডাষ্ট্ৰীৰ অধ্যক্ষ মুকেশ আম্বানীৰ পুত্ৰ অনন্ত আম্বানী আৰু ন বোৱাৰী ৰাধিকা মাৰ্চেণ্টৰ। ঈশ্বৰৰ আশীৰ্বাদত ভাৰতীয় খেলুৱৈয়ে ভাল প্ৰদৰ্শন কৰি কেইবাটাও পদক জয় কৰিব বুলি আশাবাদী অনন্ত আৰু ৰাধিকা। কেৰালাৰ ৱায়নাৰত হোৱা ভয়ংকৰ ভূমিস্খলনত বৰ্তমানলৈকে 276জনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। তৃতীয় দিনৰ ধ্বংসস্তূপৰ মাজত অব্যাহত আছে উদ্ধাৰ অভিযান, মৃত্যুৰ সংখ্যা আৰু অধিক হোৱাৰ সম্ভাৱনা আছে। আনহাতে ৱায়নাৰত ভূমিস্খলনত শতাধিক লোক আহত অৱস্থাত উদ্ধাৰ কৰি হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। সেনা আৰক্ষীয়ে উদ্ধাৰ অভিযান চলোৱাৰ উপৰিও হেলিকপ্টাৰেৰে উদ্ধাৰ অভিযান চলাই আছে। উল্লেখ্য যে যোগাযোগৰ একমাত্ৰ দলংখন উটুৱাই নিয়াৰ ফলত উদ্ধাৰ অভিযানতো সমস্যাৰ সৃষ্টি হৈছে। ইতিমধ্যে ভূমিস্খলন হোৱা ঠাইত অস্থায়ীভাৱে সেনাই নিৰ্মাণ কৰিছে বেইলি দলং। দলংখন সম্পূৰ্ণ হ'লে উদ্ধাৰ কাৰ্য আৰু অধিক সহজ হ'ব বুলি আশা কৰা হৈছে। উল্লেখ্য যে ধাৰাসাৰ বৰষুণৰ মাজতে প্ৰাণনাশী ভূমিস্খলনত পুতি পেলাইছিল কেইবাটাও ঘৰ। পুনৰ ভূমিস্খলনৰ আশংকাত কেৰালাৰ 11খন জিলাৰ সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছে প্ৰশাসনে। এতিয়া অব্যাহত থকা ধাৰাসাৰ বৰষুণৰ বাবে ৰেড এলাৰ্ট জাৰি কৰিছে প্ৰশাসনে। কেৰালাৰ ৱায়নাৰত উপস্থিত সাংসদ তথা কংগ্ৰেছ নেতা ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধী ৱায়নাৰৰ ভূমিস্খলন হোৱা ঠাই পৰিদৰ্শন কৰে সমষ্টিটোৰ সাংসদগৰাকীৰ লগতে প্ৰিয়ংকা গান্ধীয়ে। ৱায়নাৰৰ ভয়াৱহ ভূমিস্খলনত এই মুহূৰ্তলৈকে 256জন লোকে প্ৰাণ হেৰুওৱাৰ লগতে সন্ধানহীন হৈ আছে 206জন লোক। কেৰালাৰ ৱায়নাৰত হোৱা ভূমিস্খলনত বিস্তৰ ক্ষতি সাধন হোৱা জিঅ'ৰ টাৱাৰসমূহৰ কাম দ্ৰুতগতিত মেৰামতি কৰাৰ কাম আৰম্ভ কৰিছে ৰিলায়েন্স জিঅ'ই। নেটৱৰ্ক ক্ষমতা বৃদ্ধিৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে জিঅ'ই।
ৰাজধানী দিল্লীত কৃত্ৰিম বান নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত সদা ব্যস্ত চহৰখনত ঠায়ে ঠায়ে সৃষ্টি হৈছে কৃত্ৰিম বানৰ। আগন্তুক 24 ঘণ্টালৈ দিল্লীত নেৰানেপেৰাকৈ বৰষুণ হ'ব বুলি ভাৰতীয় বতৰ বিজ্ঞান বিভাগে আগজাননী দিয়াৰ লগতে জাৰি কৰিছে ৰেড এলাৰ্ট। আগন্তুক 5 আগষ্টলৈ দিল্লীত হ'ব নেৰানেপেৰা বৰষুণ। ধাৰাষাৰ বৰষুণৰ বাবে বৃহস্পতিবাৰে মহানগৰীৰ সকলো বিদ্যালয় বন্ধ ঘোষণা কৰিছে দিল্লী চৰকাৰে। একযোগে দিল্লী শিক্ষামন্ত্ৰী আতিশীয়ে জনাইছে এই কথা। নেৰানেপেৰাকৈ হোৱা বৰষুণৰ বাবে হঠাৎ খহি পৰিল এখন দোকান। দোকানৰ ছাদ খহি পৰিছে। এই শোকাবহ ঘটনা দোকানখনত থকা এজন লোকৰ মৃত্যু হৈছে। পাছত উদ্ধাৰকাৰী দলে ঘটনাস্থলীত উপস্থিত হৈ ধ্বংসস্তূপৰ পৰা মৃতদেহটো উদ্ধাৰ কৰিছে। দিল্লীৰ চব্জি মণ্ডিত সংঘটিত হৈছে এই ঘটনা। সফলধাৰ বৰষুণৰ ফলত কৃত্ৰিম বানত বুৰ গৈছে ৰাজধানী চহৰ দিল্লী। হতা ব্যস্ত চহৰখনৰ কাশ্মীৰী গেট, ৰাজেন্দ্ৰ নগৰকে ধৰি একাধিক অঞ্চল এতিয়া বুৰ গৈছে কৃত্ৰিম বানত। বানৰ বাবে বৃহস্পতিবাৰে পুৱাৰে পৰা ঠায়ে ঠায়ে সৃষ্টি হৈছে তীব্ৰ যানজট। দিল্লী গাজীপুৰত ঘটিলে শোকাবহ ঘটনা। পানী ভৰ্তি এটা উন্মুক্ত নলাত পৰি এগৰাকী মাতৃ আৰু পুত্ৰৰ মৃত্যু হৈছে। ইতিমধ্যে ঘটনাস্থলীৰ পৰা দুয়োৰে মৃতদেহ উদ্ধাৰ কৰি ঘটনা সন্দৰ্ভত গাজিয়াবাদ আৰক্ষীয়ে গ্ৰহণ কৰিছে আইনী ব্যৱস্থা। দিল্লীৰ পিছতে ৰাজস্থানৰ জয়পুৰতো ভয়ংকৰ বানপানী। ধাৰাষাৰ বৰষুণৰ ফলত ৰাজস্থানৰ ৰাজধানী জয়পুৰতো বানে তাণ্ডৱৰ সৃষ্টি কৰিছে। জয়পুৰত বানপানীৰ ফলত 3 জন লোকৰ মৃত্যু হৈছে। জয়পুৰৰ বিশ্বকৰ্মা অঞ্চলত বানৰ প্ৰকোপ বৃদ্ধি পাইছে। বাঢ়নী পানীৰ ফলত প্লাবিত হৈছে জয়পুৰৰ ন ন অঞ্চল। কেইবাদিনো ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত ৰাজপথত থকা বাহনসমূহ উটুৱাই লৈ গৈছে বাঢ়নী পানীয়ে। জয়পুৰৰ বস্তি অঞ্চলসমূহত বানপানীৰ ফলত অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। উদ্ধাৰকাৰী দলসমূহে উদ্ধাৰ অভিযান চলাই আছে। নিৰাপদ স্থানলৈ স্থানান্তৰিত কৰিছে বানপীড়িত লোকসকলক। কৃত্ৰিম বানৰ মাজত একাংশ পথচাৰীক এদল উদণ্ড যুৱকে কৰিলে হাৰাশাস্তি। লক্ষ্ণৌৰ তাজ হোটেলৰ সমীপত কৃত্ৰিম বান ফালি ৰাজপথেৰে পাৰাপাৰ হোৱা একাংশ পুৰুষ মহিলা গাত পানী ছটিয়াই এদল উদণ্ড যুৱকে হাৰাশাস্তি কৰা দৃশ্য ভাইৰেল হৈছে ছচিয়েল মিডিয়াত। ছচিয়েল মিডিয়াত লক্ষ্ণৌৰ এই দৃশ্য ভাইৰেল হোৱাৰ পিছতে ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী। লগে লগে ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে উদণ্ড যুৱকৰ দলটো। ইতিমধ্যে এই সন্দৰ্ভত এক গোচৰ ৰুজু কৰি উদণ্ড যুৱককেইজনক বিচাৰি আৰক্ষীয়ে চলাইছে অভিযান। উত্তৰাখণ্ডৰ টেহৰীত ভয়ংকৰ ডাৱৰ বিস্ফোৰণ। টেহৰীৰ ঘানচালিত ডাৱৰ বিস্ফোৰণত মৃত্যু হৈছে দুজনকৈ লোকৰ। ডাৱৰ বিস্ফোৰণৰ ফলত সৃষ্টি হৈছে প্ৰচণ্ড বান। নোটাৰ নৈৰ কাষৰ এখন দোকান আৰু কালভাৰ্ট উটুৱাই লৈ গৈছে বানে। ডাৱৰ বিস্ফোৰণত মালানা শক্তি প্ৰকল্পৰ হৈছে বিস্তৰ ক্ষতি। কেদাৰনাথলৈ খোজকাঢ়ি যোৱা পথৰ কাষৰ ভীম বালিৰ সমীপত ডাৱৰ বিস্ফোৰণৰ ফলত হৈছে ভূমিস্খলনৰ পথটোত প্ৰায় 25 মিটাৰ ক্ষতিসাধন হৈছে। সম্প্ৰতি পথছোৱা সাময়িকভাৱে বন্ধ কৰি দিয়াৰ ফলত ভীম বালিত আবদ্ধ হৈ আছে 200 তীৰ্থযাত্ৰী। NDRF, SDRF, সেনা আৰক্ষী তৎপৰতাত উত্তৰাখণ্ডৰ তীৰ্থযাত্ৰীসকলক নিৰাপদ স্থানলৈ স্থানান্তৰিত কৰা হৈছে। অৱশ্যে ভীম বালিৰ ডাৱৰ বিস্ফোৰণৰ কাণ্ডত এতিয়ালৈকে কোনো লোক হতাহত হোৱা নাই। নেৰানেপেৰা বৰষুণৰ বাবে মন্দাকিনী নদীৰ জলপৃষ্ঠ বৃদ্ধি হোৱাত গৌৰীকুণ্ড মন্দিৰ থালি সকলো এতিয়া দৰ্শনাৰ্থীক সুৰক্ষিত স্থানলৈ যাবলৈ দিয়া হৈছে। জিলা প্ৰশাসনৰ সৈতে সাহায্য আৰু উদ্ধাৰ অভিযান সন্দৰ্ভত বুজ লৈছে উত্তৰাখণ্ড মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীয়ে। হিমাচল প্ৰদেশৰ চিমলাতো ডাৱৰ বিস্ফোৰণ। চিমলাৰ ৰামপুৰ অঞ্চলত সমজে খাদত অৱস্থিত জলবিদ্যুৎ শক্তি বিভাগৰ সমীপত ডাৱৰ বিস্ফোৰণ সংঘটিত হৈছে আৰু এই ডাৱৰ বিস্ফোৰণৰ ফলত অঞ্চলটোৰ পৰা সন্ধানহীন হৈ পৰিছে 32 জনকৈ লোক। ঘটনাস্থলীত উপস্থিত হৈছে উদ্ধাৰকাৰী দল। হিমাচল প্ৰদেশৰ কুল্লু আৰু চিমলা জিলাৰ সীমান্তৱৰ্তী অঞ্চলতো ডাৱৰ বিস্ফোৰণ। এই ডাৱৰ বিস্ফোৰণৰ ফলত বহুকেইটা ঘৰ ধ্বংসস্তূপত পৰিণত হোৱাৰ লগতে বহুকেইখন চৰকাৰী বিদ্যালয়ৰ ব্যাপক হৈছে ক্ষতিসাধন। মৰিগাঁৱৰ বাল্য বিবাহ সন্দৰ্ভত জিলা আদালতত অতি ক্ষিপ্ৰতাৰে কৰা ৰায়দানক লৈ মৰিগাঁও আৰক্ষীৰ সন্তুষ্টি প্ৰকাশ। বাল্য বিবাহ আইনৰ অধীনত 13টাকৈ গোচৰৰ ৰায়দান প্ৰদান কৰিছিল মৰিগাঁও জিলা আদালতে। তামোলপুৰৰ কাউলীৰ চন্দ্ৰনগৰত বন্যহস্তীৰ উপদ্ৰৱ। বন্যহস্তীজাকে ভাঙি লণ্ডভণ্ড কৰিলে অঞ্চলটোৰ বহু লোকৰ ঘৰ। বন্যহস্তীৰ আক্ৰমণৰ পৰা কথমপি প্ৰাণ ৰক্ষা কৰিছে এটি শিশুৰ লগতে দুচকীয়া বাহনো ভাঙি লণ্ডভণ্ড কৰিছে বন্যহস্তীয়ে। উত্তৰ গুৱাহাটীৰ ৰজা দুৱাৰত বনৰীয়া মহৰ আতংক। উত্তৰ গুৱাহাটীৰ বহুকেইটা অঞ্চলত বনৰীয়া মহৰ বিচৰণ। প্ৰাপ্ত ভৱনলৈ যোৱা লোকে প্ৰত্যক্ষ কৰে মহটো। যিকোনো মুহূৰ্ততে বনৰীয়া মহে আক্ৰমণ কৰিব পাৰে পথচাৰীক। কেইদিনমানৰ পূৰ্বে দৌল গোবিন্দ মন্দিৰৰ সমীপতো আক্ৰমণ কৰিছিল এজন লোকক। নামনি অসমৰ ঐতিহ্যমণ্ডিত তীৰ্থক্ষেত্ৰসমূহৰ ভিতৰত গোৱালপাৰা জিলাৰ শ্ৰী সূৰ্যপাহাৰ আৰু এই ঐতিহাসিক শ্ৰী সূৰ্যপাহাৰটোত আছে 9 লাখৰো অধিক শিৱলিংগ। দ্বিতীয় কাশীধাম হিচাপে খ্যাত শ্ৰী সূৰ্যপাহাৰত ইতিমধ্যে পুৰাতত্ত্ব বিভাগে খনন কাৰ্য চলাই বহু ঐতিহাসিক সমল উদ্ধাৰ কৰিছে।
ড্ৰাগছমুক্ত অসম গঢ়াৰ লক্ষ্যৰে শদিয়াৰ পৰা ধুবুৰীলৈ মাৰাথন দৌৰ বজালিৰ এগৰাকী যুৱকৰ। বজালিৰ কেন্দুগুৰিৰ যুৱক ধীৰাজ তালুকদাৰে শদিয়াৰ ডক্টৰ ভূপেন হাজৰিকা সেতুৰ পৰা আৰম্ভ কৰা এই যাত্ৰা অন্ত পৰিব ধুবুৰীত। 20 জুলাইত শদিয়াত এই মাৰাথন আৰম্ভ কৰা যুৱকজনে বুধবাৰে পাঠশালাত উপস্থিত হয়। দক্ষিণ ধেমাজি আঞ্চলিক মইনা পাৰিজাত আৰু অসম নাট্য সন্মিলনৰ ধেমাজি সদৰ শাখাৰ সহযোগত আয়োজন কৰা হৈছে গ্ৰীষ্মকালীন কৰ্মশালা। এই কৰ্মশালাত ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন নৃত্য গীত আৰু নাটকৰ প্ৰশিক্ষণ প্ৰদান কৰা হয়। গ্ৰীষ্ম বন্ধ উপলক্ষে পূব গুৱাহাটী উচ্চতৰ মাধ্যমিক বিদ্যালয় কৰ্তৃপক্ষৰ বিশেষ পদক্ষেপ গ্ৰহণ। 1 জুলাইৰ পৰা 10 জুলাইলৈ জ্যোতিনগৰস্থিত পূব গুৱাহাটী বিদ্যালয়ত শিশু নাট্য কেন্দ্ৰৰ উদ্যোগত অনুষ্ঠিত হয় শিশুনাট আৰু মুকাভিনয় কৰ্মশালা। এই কৰ্মশালাত বহু প্ৰশিক্ষাৰ্থীয়ে কৰে অংশগ্ৰহণ। ধেমাজি আঞ্চলিক মইনা পাৰিজাত আৰু অসম নাট্য সন্মিলনৰ ধেমাজি সদৰ শাখাৰ সহযোগত অনুষ্ঠিত কৰ্মশালাৰ সামৰণি পৰে। মঙলবাৰে ধেমাজি ৰাজহুৱা প্ৰেক্ষাগৃহত কৰ্মশালাৰ সামৰণি দিনটো নৃত্য গীত আৰু নাটকৰ যোগেদি গ্ৰামাঞ্চলৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলে কৰে অংশগ্ৰহণ। নটসূৰ্য ফণী শৰ্মাৰ 55 সংখ্যক মৃত্যুবাৰ্ষিকী পালন। শোণিতপুৰ জিলা প্ৰশাসনে নটসূৰ্যৰ সমাধিস্থলীত আয়োজন কৰিছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। এই অনুষ্ঠানত উপস্থিত থাকে বহু গণ্য মান্য ব্যক্তি। অৰুণাচল প্ৰদেশত ভাৰতৰ প্ৰথমখন 3D প্ৰিণ্টেড স্কুল বিল্ডিঙত চলিল পাঠদান। নাহৰ লগুনস্থিত এই স্কুলখনত মাত্ৰ দুমাহৰ ভিতৰত নিৰ্মাণ কৰা হৈছে অত্যাধুনিক সা সৰঞ্জামৰ লগতে ডিজিটেল শ্ৰেণীকোঠা। এতিয়া এই শ্ৰেণীকোঠাত চলা পাঠদানক লৈ উৎফুল্লিত হৈ পৰিছে শিক্ষাৰ্থীসকল। নলবাৰীত আৰক্ষী ড্ৰাগছৰ বিৰুদ্ধে অভিযান। আৰক্ষীৰ অভিযানত জব্দ হৈছে 60টা কণ্টেইনাৰ। নলবাৰীৰ জয়মংলাৰ মইনুল আলীৰ ঘৰত অভিযান চলাই কণ্টেইনাৰসহ আটক কৰিছে কুখ্যাত ড্ৰাগছ মাফিয়া মইনুল আলীক। লংকাত বুজন পৰিমাণৰ ড্ৰাগছসহ গ্ৰেপ্তাৰ হৈছে সৰবৰাহকাৰী। ড্ৰাগছ ভৰ্তি 1104টা কণ্টেইনাৰসহ গ্ৰেপ্তাৰ হৈছে সৰবৰাহকাৰীটো। নন্দ বলিং নামৰ সৰবৰাহকাৰীটো গ্ৰেপ্তাৰ কৰা হৈছে। জব্দকৃত ড্ৰাগছখিনিৰ পৰিমাণ হৈছে 125 গ্ৰাম। লংকাৰ ইছলাম বস্তিত আৰক্ষী অভিযান চলাই ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰে সৰবৰাহকাৰীটো। ধনশিৰি নদীৰ বাঢ়নি পানীয়ে বুৰালে গোলাঘাটৰ বৃহৎ অঞ্চল। বানৰ কবলত 1 নং মুক্তিধাম আৰু কাকতীয়া গাঁও দুদিন ধৰি নেৰাপেৰা বৰষুণৰ ফলত ধনশিৰি নদীৰ বাঢ়নি পানীত জাহ গৈছে অঞ্চলটোৰ ঘৰ খেতি মাটি। ইফালে গোলাঘাট জিলা প্ৰশাসনে নৈপৰীয়া ৰাজ্যলৈ জাৰি কৰিছে সতৰ্কবাণী। দক্ষিণ কামৰূপৰ পানী খপে গাঁৱত বন্য হস্তী আক্ৰমণত এজন কৃষক ঘৰৰ পিছফালে হাতী খেদিবলৈ যাওঁতে হাতী গছকত আহত হৈছে কৃষক কণেশ্বৰ দাস। বৰ্তমান চিকিৎসালয়ত প্ৰেৰণ কৰা হৈছে আহত কৃষকজনক। পেৰিছৰ ইণ্ডিয়া হাউচত অলিম্পিকত পদক অৰ্জন কৰা মনু ভাকৰে আৰু সৰবজিৎ সিঙক অভিনন্দন আৰু বিজয় উৎসৱ উদযাপন কৰা হয়। ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষ নীতা আম্বানীয়ে দুয়োগৰাকী খেলুৱৈকে অভিবাদন জ্ঞাপন কৰে। অলিম্পিকত পি ভি সিন্ধুৰ অগ্ৰগতি। এষ্টনিয়াৰ ছাটলাৰক পৰাস্ত কৰে পি ভি সিন্ধুৱে। 20-0 পোনপটীয়া ছেটত পি ভি সিন্ধুৰ জয়লাভ। গ্ৰুপ পৰ্যায়ৰ খেলত পি ভি সিন্ধুৰ জয়লাভ। দুবাৰৰ অলিম্পিকৰ পদক বিজয়ী ছাটলাৰ পি ভি সিন্ধু। পেৰিছ অলিম্পিকৰ মহিলাৰ টেবুল টেনিছত শ্ৰীজা আংকুলাৰ জয়লাভ। 2-3-2 ছেটত শ্ৰীজা আংকুলাৰ জয়লাভ। ছিংগাপুৰৰ পেডলাৰক পৰাস্ত কৰিলে শ্ৰীজাই। শ্ৰীজা আংকুলাৰ সাফল্যত উৎফুল্লিত দেশবাসী। 10 মিটাৰ এয়াৰ পিষ্টল মিক্স শাখাত বনু বাকেৰ আৰু সৰবজিৎ সিঙে লাভ কৰিছে ব্ৰঞ্জৰ পদক। দেশলৈ এই গৌৰৱ কঢ়িয়াই অনাৰ বাবে পুৰীৰ সাগৰ তীৰত দুয়োগৰাকী খেলুৱৈক শুভেচ্ছা জনাই বলুকা শিল্পী অংকন কৰিলে শিল্পী সুদৰ্শন পাটনায়কে। মৰিগাঁৱত বিজেপি নেত্ৰী আৰু মৰিগাঁও ৰাজচক্ৰ বিষয়াৰ মাজত কাজিয়াৰ সূত্ৰপাত। শ্যামল ডেকা নামৰ লাট মণ্ডলে এজন লোকৰ পৰা 15,000 টকা দাবী কৰাক লৈ সূত্ৰপাত হৈছে কাজিয়াৰ। বিজেপি নেত্ৰীগৰাকীয়ে শাৰীৰিকভাৱে অপদস্থ কৰাৰ অভিযোগ তুলিছে ৰাজচক্ৰ বিষয়াগৰাকীয়ে। জনসুৰজ নামৰ ৰাজনৈতিক দলত যোগদান কৰিলে বাক্সাৰ সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী আনন্দ মিশ্ৰাই। পাটনাৰ জ্ঞান ভৱনত জনসুৰজ অভিযানৰ এখন সাংগঠনিক সভাত উপস্থিত থাকে নিৰ্দলীয় প্ৰাৰ্থী আনন্দ মিশ্ৰাই। যোগদান কৰিছে ৰাজনৈতিক দলটোত। অবৈধভাৱে কোচিং ইনষ্টিটিউটৰ বিৰুদ্ধে মধ্যপ্ৰদেশৰ ইন্দোৰত চলিছে অভিযান। এই অভিযানত 13টা বেচমেণ্টত চলা কোচিং ইনষ্টিটিউট চিল কৰিছে অভিযানকাৰী দলে। ৰাজ্যিক ৰাজহ বিভাগ, পৌৰ নিগম আৰু আৰক্ষী অভিযান চলাই চিল কৰিছে কোচিং ইনষ্টিটিউটকেইটা। দিল্লীৰ ৰাজেন্দ্ৰ নগৰত সংঘটিত হোৱা ঘটনাৰ পিছতে তৎপৰ হৈ পৰিছে ইন্দো প্ৰশাসন। হামাছৰ মুৰব্বী ইছমাইল হানিয়াক তেহৰাণত হত্যা কৰা হৈছে। ইজৰাইলী সেনাই আক্ৰমণ কৰি হত্যা কৰে ইছমাইল হানিয়াক। ইৰাণৰ ইছলামিক ৰিভলিউচনাৰী গাৰ্ড কৰ্পছে বুধবাৰে পুৱা ঘোষণা কৰিছে এই কথা। শত্ৰু হামাছৰ বিৰুদ্ধে 7 অক্টোবৰৰ আক্ৰমণৰ প্ৰতিশোধ ল'লে ইজৰাইলে।
মঙ্গলবাৰে পুৱা ইৰাণৰ শীৰ্ষ নেতা সৈয়দ আলী হুছেইনী খমেনীৰ সৈতে হামাছৰ মুৰব্বী ইছমাইল হানিয়াৰ হৈছিল বৈঠক। একযোগে বৈঠকৰ ফটো শ্বেয়াৰ কৰিছিল ইৰাণৰ শীৰ্ষ নেতাজনে। হামাছৰ মুৰব্বী ইছমাইল হানিয়াক হত্যা কৰাটো ইজৰাইলৰ বাবে এক ডাঙৰ সফলতা। ভেনিজুৱেলাৰ ৰাজধানী কাৰাকাছত ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বিৰুদ্ধে অব্যাহত আছে উত্তাল প্ৰতিবাদ। ৰাষ্ট্ৰপতি মাডুৰৰ জয়ৰ বিৰোধিতা প্ৰদৰ্শন কৰি সহস্ৰাধিক লোকে সাব্যস্ত কৰিছে প্ৰতিবাদ। এই প্ৰতিবাদত নিৰাপত্তাৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত হোৱা সংঘৰ্ষত এতিয়ালৈকে 11 জন লোকৰ মৃত্যু হৈছে। ৰাজধানী চহৰ কাৰাকাছৰ বিভিন্ন ঠাইত হিংসাত্মক প্ৰতিবাদত লিপ্ত হৈছে একাংশ প্ৰতিবাদকাৰী। মঙলবাৰে একাংশ প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়াবলৈ কন্দুৱা গেছ প্ৰয়োগ কৰিছে, ৰবৰৰ গুলি নিক্ষেপ কৰিছে নিৰাপত্তাৰক্ষী দলে। এতিয়ালৈকে দেশখনৰ 750 জন প্ৰতিবাদকাৰীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। এইটো মাই থান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল।